नमस्कार बंधुसকল সকলকে মোর ইউটিউব চ্যানেললৈ স্বাগতম। তো বন্ধুসকল অতি এটা ডাঙৰ খবৰ, কিয়নো কেইদিনমানৰ আগতে এটা বাতৰি প্ৰকাশ হৈছিল বিভিন্ন ধৰণৰ বাতৰি কাকতৰ লগতে নিউজ চ্যানেল বিলাকত। তো সেই বাতৰিটো হৈছে যে ৰাজ্য চৰকাৰে বন্ধ কৰিব নতুন নিযুক্তি, মানে কি নতুনকৈ যিবিলাক ইণ্টাৰভিউ হ'ব লগা আছিল সকলোবিলাক বন্ধ কৰা এটা বাতৰি প্ৰকাশ হৈছিল। আৰু লগতে এটা বাতৰি প্ৰকাশ হৈছিল যে 5 বছৰলৈকে নহয় চাকৰি নিযুক্তি, মানে কি যিকোনো চৰকাৰী চাকৰি 5 বছৰলৈকে নিযুক্তি নহয় বুলি এটা বাতৰি প্ৰকাশ হৈছে। কিন্তু যিটো বাতৰি প্ৰকাশ হ'ল এইটো সম্পূৰ্ণ ভুৱা আছিল। আৰু সেই বিষয়ে মন্তব্য কৰিছে আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। এই বিষয়ে মন্তব্য দিছে যে এইটো সম্পূৰ্ণভাৱে ভুৱা বুলি মন্তব্য দিছে। চ' তাৰ ওপৰত যিটো সংবাদমেলত মন্তব্য কৈছিল সেই মন্তব্যটো শুনাবলৈ চেষ্টাই কৰিম আপোনালোকক। তো ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু যিমান পাৰে ভিডিঅ'টি শ্বেয়াৰ কৰিব। আৰু লগতে মোৰ যদি ইউটিউব চেনেলটো নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। তো বলক আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো মন্তব্য সেই মন্তব্যটো শুনো। ৰাজনীতি কৰিলে মানুহে ভালো নাপাব, কথা পাতিলেও মানুহে বেয়া পায়। আজি যিবিলাক পেপাৰত বা টিভিত পলিটিকেল টক শ্ব'বিলাক দি আছে আপোনালোকে সপ্তাহটো টিআরপি উলিয়াই চাবচোন। আজি দিনত মানুহৰ অৰ্থনীতি আৰু কৰোণা এই দুটা চিন্তাই মানুহৰ মূৰত আছে। তাৰ বাদে মইতো নাভাবোঁ কোনোবাই পলিটিক্সৰ কথা ক'লেও ভাল পায় বুলি। দুটা ছাবজেক্টেই চলি আছে, অৰ্থনীতি, ভোগ পিয়া বেদনা, জীৱন যুদ্ধ, এইটো চলি আছে। দ্বিতীয়তে কৰোণা বা স্বাস্থ্য, দুটাক বাদে পলিটিক্সৰ টপিক চলি আছে বুলিতো মই নাভাবোঁ। মই এতিয়া পলিটিক্সৰ টপিক এটা টুইট কৰিলে মোৰ ৰিটুইট 100 হ'ব, আৰু যদি কৰোণা বা ইকনমিক কিবা এটা টুইট কৰোঁ 1800 হ'ব। ডিফাৰেঞ্চটো বুজি চাব, টেষ্টবিলাক বদলি আছে মানুহৰ, কাৰণ এইটো সময়ত পলিটিক্সটো প্ৰায়ৰিটি নহয়। চাওক অসমত এতিয়া যে আমি মানুহবিলাক আনিম সেইটো এটা স্বাস্থ্য বিভাগৰ কাৰণে প্ৰত্যাহ্বান হ'ব, পুলিচৰ কাৰণে প্ৰত্যাহ্বান হ'ব, যে আমি ডেইলি এনেকৈ মানুহ আনিব লাগিব যিমানক আমি কোৱাৰেণ্টাইন কৰিব পাৰোঁ। বহুতক ঘৰত কোৱাৰেণ্টাইন কৰিলেও নামানে। যেনেকৈ আমি যোৱাকালি বঙাইগাঁও চিভিল হস্পিটেলত মই যাওঁতে দেখা পালোঁ যে এই যিটো আফিয়া খাতুন ছোৱালীগৰাকী পজিটিভ হৈছে, তেওঁৱে টেষ্ট দিছে, ষ্টেটমেণ্ট দিছে যে দিনটো আমি কোৱাৰেণ্টাইন হৈ থাকোঁ কিন্তু গধূলি হ'লে নামাজ আমি একেলগে পঢ়োঁ, মানে পুৰুষসকলে একেলগে পঢ়ে। তো এইটোতো কোনো কোৱাৰেণ্টাইন নহ'ল, সেইকাৰণে এই কোৱাৰেণ্টাইনৰ নিয়ম নীতি পালন কৰি মানুহক কৰোণাৰ পৰা দূৰত ৰখাটো এটা বহুত ডাঙৰ প্ৰত্যাহ্বান হ'ব। কাৰণ বহুত মানুহ আহিব নহয়, অহা এমাহৰ ভিতৰত 2-2.5 লাখ মানুহ আহিব, গতিকে ৰাইজে বহুত বেছি সহযোগিতা কৰিব লাগিব। আমি ভাৰত চৰকাৰৰ মতে যাম, মানে খুলি দিয়ে বুলিতো মই নাজানো। মই ভাবোঁ যে ভাৰত চৰকাৰে সিদ্ধান্তবোৰ ভাবি চিন্তি ল'ব। আমি জেনেৰেলি এইটো কৰি থৈছোঁ যে আমি ভাৰত চৰকাৰৰ নীতি নিয়মৰ লগত যাম, কিন্তু ভাৰত চৰকাৰে যদি কয় যে আমি একো নীতি নিৰ্দেশ নিদিওঁ, অসমে নিজৰ নীতি নিজে ঠিক কৰক, তেতিয়া আমি বহিম। কিন্তু যিহেতু আজি 40 দিন আমি ভাৰত চৰকাৰৰ মতেই চলি আছোঁ, তেওঁলোকৰ মতে চলি থাকিলেই আমি নিৰাপদ, কাৰণ আমাৰতো এনেকুৱা এক্সপাৰ্ট নাই, তেওঁলোকে বিভিন্নজনৰ লগত কথা বতৰা পাতি এডভাইজাৰী দিয়ে, গতিকে তেখেতসকলৰ লগত কথা বতৰা পাতি চলি থাকিলে আমাৰ কাৰণে সুবিধা হয়। অহাকালি আমাৰ হেলথতো কিছু পোষ্টৰ ৰিজাল্ট দিব, নতুন কিছুমান এডভাৰ্টাইজো ওলাব, গতিকে আমি কাম কাজবিলাকো চলাই ৰাখিছোঁ দুয়োটা বস্তু। কালি 452টা পোষ্টৰ ৰিজাল্ট ওলাব আৰু তেনেকৈ এইকেইদিনতে 1000মান নতুন পোষ্টৰ এডভাৰ্টাইজো ওলাব। এইবিলাক আমাৰ যিবিলাক ক্লিয়াৰ কৰা আছে, যোৱাকালিও আমি ফাইনেন্সৰ পৰা অৰ্ডাৰ দিছোঁ যে যাৰ য'ত এডভাৰ্টাইজমেণ্ট চলি আছিলে এইবোৰ যাতে চলি থাকে। সাংবাদিকৰ মতে নোলাই মোৰ মতে ওলাব, এতিয়া আপোনালোকে কাক বিশ্বাস কৰে এইটোতো আপোনালোকৰ কথা নহয়, সেইটোতো
মুক্তো বিশ্বাস নকৰিব নহয় মই ভাল বুলি কলেটো ভাল বুলি না ভাবিব গটিকে এটো জুনে জেনেকে ভাবে আৰু হ'ব ইংলিছ তো বাদ দে আৰু বাবা মোৰ মোৰ মুদ্দত না থাকে আ প্ৰথমতে কৈ দিবি জিন্দাখন ইংৰাজী লাগে Thank you.